লাডাখৰ ৱাটাৰ ক্ৰচিং, মিনি ৱাটাৰ ক্ৰচিং লাডাখ। অ' মাই গড, মই ভাবা নাছিলো ইমান যে এনেকা হ'ব। অ' মাই গড, পেছা বাসুল। Hey, what's up everyone and welcome back to my YouTube channel Monjutis Life. And আৰু এটা আজি short ride plan হৈছে and আজি 26 তাৰিখ Sunday হয় আজি and বেছি মানুহ নাযায় and মোৰ ফ্ৰেণ্ড এটা যাব and মই যাম and 5টা বাজিব আৰু বেছি দেৰি নাই 10 মিনিট মান আছে so 5টা বাজিলে ঘৰৰ পৰা ওলাই দিম and ঘৰৰ পৰা ওলাই কেনেকৈ ডাইৰেক্ট আমাৰ আজি মেঘালয়া ট্ৰিপ and मजा नहीं आया तो पैसा वापस। Okay guys, this is my beast, all model FZ150. এতিয়া শুই আছে, উঠাই ভাই, উঠা ৰাইডত যাব লাগে, ৰাইডত। আমাৰ দীপু ভাইক লগ পালো এতিয়া। অ'কে গাইছ, এতিয়া নো প্ৰব্লেম, ৰখি চিষ্টেম নাই আৰু কত এবাৰ ডাইৰেক্ট আমাৰ আজিৰ ডেষ্টিনেশ্যন। মৰ্নিং ভাইব ল'ব লাগে আজি, মৰ্নিং ভাইব। ৰাতিপুৱা 5টা বজাত দুধনৈ চাৰিআলি দি আমি গৈ আছো মেঘালয়া। ওকে গাইছ, ৰাতিপুৱা 5টা বজাত আহি পালোঁ। 5টা নাই, এতিয়া 6টা বাজিল। 5টা বজাত ঘৰৰ পৰা ওলাইছিলোঁ এণ্ড 6টা বজাত মৰ্ণিং ৱাকাচি ভিউ পইণ্ট আহি পালোঁ এণ্ড আমি এইটো ৰাস্তা দি যাম এতিয়া। চ' ৱাকাচি মেইন টাউনলৈকে যাম। চ' দুটা ব্লগাৰ ভাই, ইও ব্লগিং কৰি আছে, ময়ো ব্লগিং কৰি আছোঁ। চ' যি কি নহওক মোৰ ব্লগিঙত ময়ে কথা পাতিম। ইপিনে একো নাই, ইপিনে জাষ্ট ৰাস্তাটো গৈছে এণ্ড ইপিনে অলপ চলপ ভিউ আছে। চ' যিমান ভাবিছিলোঁ মানে ফগ বা কিবা কিবি ইমান চাল ৱেডাৰ হ'ব বুলি ভাবিছিলোঁ। ৰাতিপুৱা 5টা বজাত আন্ধাৰে থাকে মোটামুটি। চ' ইমান আন্ধাৰতে ওলাইছোঁ ক'ব লাগিলে। আহি কেনেকৈ ইমান ভাল ভিউ দেখা নাপালোঁ, মানে পোহৰ হৈ আছে আৰু। চ' অলপ গৰমৰ ভাৱটোৱে আহি আছে আৰু। চ' যি কি নহওক মন দুখ কৰি লাভ নাই। আৰু আমাৰ মাৰ্চি ভাই এণ্ড আমাৰ প্লেন হৈছিল 4জন মানৰ, তাৰপিছত কি হ'ল 2জন বোলে নাহে আৰু বোলে। চ' কল কৰিলোঁ, এতিয়াও তাতে শুইয়ে আছিল। চ' নুঠে আৰু কি ক'বি আৰু। এইবাৰে ফোন কৰিছোঁ, তাৰপিছত ফোন কৰাও নাই, নকৰোঁ, ডাইৰেক্ট ওলাইছোঁ, বাইক লৈছোঁ আৰু ট্ৰিপত আহি গৈছোঁ। ওকে গাইছ, তো এইখন বাইক মানে পাহাৰত উঠিব অলপ ডিষ্টাৰ্ব হৈ আছে, পিক আপটো ইমান নাই মানে বাইকখনত। তো বাইকখন গাজা হৈ আছে, তাৰ কাৰণে অলপ প্ৰব্লেম হৈ আছে। ওকে গাইছ, প্লেন চেঞ্জ হৈ গ'ল। ৱাকাচি আহি কেনেকৈ এইবাৰ বোলে চিংমা দাৰে ৱাটাৰফল যায়। চ' তাতে গৈ আছোঁ। ওকে গাইছ, চিংমা দাৰে ৱাটাৰফল ইপিনে যাব লাগিব এণ্ড আমাৰ পেট্ৰল কম আছে। আমি আহিছিলোঁ ৱাকাচি, চ' ৱাকাচিৰ পৰা আমি চিংমা দাৰে ৱাটাৰফল আহিলোঁ। চ' পেট্ৰল কম হৈ গ'ল এণ্ড আগত ফিউল আপ কৰি লওক
पेट्रोल पंप का है ओके गाइस আৰু আধা কিলোমিটাৰ যাব লাগিব বলে পেট্ৰল পাম্প লৈকে সো পেট্ৰল নহলে তো নহব পেট্ৰলটো ভৰাই লব লাগিব আজি স্পিড ব্ৰেকাৰ গটাই উৰে আছো বে শিলং 189 কিলোমিটাৰ দুধনৈ 47 নংষ্টেং এন্ড আমি যাম নংষ্টেং রোড রেডি রকেট নিচনা যায় রে बहुत हिल আছে সৰু সৰা सो इतना तो एडवेंचर कर ही लूंगा मैं लद्दाख और वाटर क्रॉसिंग मिनी वाटर क्रॉसिंग लद्दाख কি দেখা পাই আছো রে এবার বলে যে বাইক তো যাব গাড়ি কি করে যাব এটা নহয় হয় না নহয় মোর বাইকখন গেল নহলে মারনে মারা দি এ কৃষ্ণ প্রভু কি দেখা পাই আছো ইলা এ এ এ লাদাখ দেখুন নি बाइक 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 हाँ ठीक है ओके गाइस आহি পালো এন্ড ডাঙৰ ওয়াটাৰফল টো মানে চিনমা দাৰে ওয়াটাৰফল টো বেছি দূৰ নাই আৰু নিচনৰ পৰা পানী বিলাক আহি আছে তো ইজনৰ পৰা পানী আহি আছে এন্ড আৰু অলপ দূৰ আছে তো আগত গৈ কেনেকে চাও বেছি দূৰ নাই বুলি কৈছে এন্ড আগত বাইকখন পাৰ্কিং কৰি থৈ আহিছো তো তাতে 10 টকা টিকেট লৈছে তো এন্ড ৰাতিপুৱা ফাৰ্ষ্ট টাইম মৰাইছো কাৰণে ইয়াত মানে মানুহ বেছি ভিৰ নাই এন্ড তাহতে যত মানে পাৰ্কিং কৰিছো তো তাহতৰ মানুহবিলাকে কৈ আছিল মানে দিনত মানে 10টা 11টা এন্ড আজি সানডে হৈ মানে ৰাতিপুৱা আহিছো কাৰণে মানে মানুহ নাই 10টা 11টাৰ পৰা তো মানুহ বহুত হ'ব থাকে তো এন্ড টিকটক চিল কৰিব পাৰি তো ভাই মানুহ নাথাকা জায়গাতে ভাল লাগে ডাইৰেক্ট কথা তো আজি চিল কৰিম ফুল চিল হ'ব দুইজন ভাই ইয়েলো এ আইডিয়া গেল আইডিয়া ভিডিও কি কোৱা তলত ওকে গাইস এইবিলাক দোকান আহি আছে মানে তো ইয়াৰে লোকেল মানুহবিলাকে ইয়াতে দোকান দিয়ে তো এইবিলাক কিবা কিবি আনিছে এণ্ড চাহ পাব চাগে মেবি এণ্ড আমিও একো খাই অহা নাই তো তাতে ভাল খোৱা বস্তু থাকিলে তাতে খাব লাগিব এণ্ড ৰাতিপুৱা ব্ৰেকফাষ্ট কৰাই নাই মৰ্ণিং 5টা বজাত উঠি কেনেকৈ ক'ত ৱাকাচি অহা মানুহবিলাক চিনমা দাৰে ৱাটাৰফল আহি গৈছোঁ তো যি কি নহওক আজিৰ ভিডিঅ'টো লম্বা হ'ব পাৰে বাট লাষ্টলৈকে চাই থাকা এনজয় কৰিব পাৰিবা এণ্ড আমিও এনজয় কৰিম হাই কেনেকা মজা রিয়েল এডভেঞ্চার না সো ইয়াতে নামি কেনেকে কারবা পেক থেকে লাগিলে থুব পারে কিন্তু থুই কেনেকে একো লাভ নাই ইটা আৰু থোড়ি কেনেকে যাবা দিছে দেখা পাইছা কেতে থোড়ি থোড়ি যাব পাৰিব ওকে ভালকে ভালকে মারছে নেভার গিভ আপ Finally, bro! फाइनली आ गया कौन सा प्योर में वो है क्या एकदम रेडी ठंडा awesome man सफर कैसा है ये सफर
कैसा है ये सफर मंजिलों की ना है कोई खबर रास्तों से मेरी गहरी यारी हो गई जो फर्ज से भरा था बस्ता वो भी खाली हो गया बुरा है जमाना तू चल टकर न कर अगर मगर कैसा है ये सफर मंजिलों की न है कोई खबर सफर कैसा है ये सफर मंजिलों की न है कोई खबर ओके गाइस আজিৰ ব্লগটো এইখিনি আছিল এন্ড তাতে চিনমাদাৰী ওয়াটাৰফলত যাই পোৱাৰ পিছত মানে ব্লগ বেছি নবনাৰো আৰু এন্ড তাতে যাই পোৱাৰ পিছত মানে এক্সাইটমেন্ট লেভেলটো বহুত বেছি হৈ গৈছিল সো সৰু হৰা কেইটামান শ্বট লৈছো এন্ড ব্লগিংটো কৰাই নাই বুলি ক'ব পাৰা সো ব্লগিং তাতে নকৰিলো আৰু এন্ড বহুত সাউন্ড আহি থাকে সো আজিৰ ব্লগটো ঘৰতে এণ্ড কৰি দিছো আৰু এবাৰ যদিহে আজিৰ ব্লগটো চাই কেনেকে ভাল লাগিছে লাইক শেয়াৰ সাবস্ক্ৰাইব এন্ড কমেন্ট কৰিব পাৰা সো এইখিনি আছিল আজিৰ ব্লগটো আই হোপ সো আপোনালোকে এনজয় কৰিছে এন্ড আমিও খুব এনজয় কৰিছো খুব সো লগ পাই আছো গাইস নেক্সট ব্লগত সো নেক্সট ব্লগ কেতিয়া আহে গম নাপাওক একো প্লেন নাই আৰু এতিয়া মানে ট্ৰেভেল কৰাৰ সো যি কি নহওক নেক্সট ব্লগৰ আহিলে আৰু দেখা পাবই সো সাবস্ক্ৰাইব কৰি ল'বা তো মিলতে নেক্সট ব্লগ পাই